কি আহিলে সেই তাৰ ওপৰত নিৰ্ভৰ কৰি তাই অজস্ৰ ভকত শিষ্যবৰ্গ তীৰ্থযাত্ৰী ইয়ালৈ সেৱা শুশ্ৰূষা কৰিবলৈ আহে। সেইসকলৰ সুবিধাৰ কাৰণে বন্তি জ্বলাবৰ কাৰণে সেৱা শুশ্ৰূষা কৰিবৰ কাৰণে শৰাই সাপুৰা আগবঢ়াবৰ কাৰণে এই বৰভেটি এই নামঘৰ নিৰ্মাণ কৰা হৈছে। হয়, মালৌ পথাৰ ওচৰত আছে, মালৌ পথাৰৰ লগতে আছে বৰভেটি। মালৌ পথাৰৰ অকণমান আৰ্থ সামাজিক বিষয় সম্পৰ্কে প্ৰথমতে আপোনাৰ পৰিচয়টো জানিব বিচাৰিছোঁ। মই দিগন্ত ৰাজখোৱা, মই ৰাণহাজান হাইস্কুলৰ প্ৰধান শিক্ষক। তাৰ উপৰি বৰভেটিৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত। ইয়াৰ সংৰক্ষণ উন্নয়ন সমিতিৰ মই এগৰাকী সদস্য। শ্ৰুতিকে মালৌ পথাৰ আৰু বৰভেটি সম্পৰ্কত যিটো কথা কৈ থকা হয়, মালৌ পথাৰ মানে আমাৰ আছে একচুৱেলি মালৌ পথাৰটো আৰম্ভ একেবাৰে পূবে মোনাই মাজিৰ পৰা পশ্চিমে নেঘেৰি ডিং দৌললৈকে আৰু উত্তৰে পূৰ্বতিমাৰী সত্ৰৰ পৰা দক্ষিণে ভোগদৈ পাৰলৈকে এই সমগ্ৰ ইয়াটো মালৌ পথাৰ বুলি কওঁ। কিন্তু আমি আজিকালি ৰাইজে মালৌলৈ যাওঁ বুলি ক'লে সাধাৰণতে বৰভেটিৰ আশে পাশে যি 10খন 12খন গাঁও আছে এই গাঁওকেইখনকে মালৌ বুলি জনা যায়। এই গাঁওকেইখনৰ আচলতে এটা বৰ জটিল এৰিয়া এটাত আমি বাস কৰিছোঁ। এই গোটেই মালৌ পথাৰ 3খন গাঁও পঞ্চায়ত পৰে। ইয়াত 45 নং পশ্চিম ফৌচৰা গাঁও পঞ্চায়ত, 41 নং গৰুমুৰা গাঁও পঞ্চায়ত আৰু 44 নং মধ্য সৰুচৰাই গাঁও পঞ্চায়ত পৰে। এই 3খন পঞ্চায়তৰ আণ্ডাৰত যিখিনি মানুহ থাকে এই মানুহখিনি এটা বিভিন্ন সম্প্ৰদায়ৰ মানুহ আমি একেলগে বাস কৰোঁ। সেইসকল হ'ল আমি OBC মানুহ আছোঁ, ইয়াত জেনেৰেল কাষ্টৰ মানুহ আছে, SC মানুহ আছে, ST মানুহ আছে, এই গোটেই মানুহখিনি আছোঁ। ইয়াৰ ভিতৰতে জীৱিকা এওঁলোকৰ মেইন জীৱিকা হ'ল 80% মানুহ কৃষিজীৱী, বাকী 20% মানুহ চাকৰি বাকৰি কৰে। চাকৰি বাকৰিৰ ক্ষেত্ৰতো ইয়াত বিভিন্নতা আছে, খুব কম সংখ্যক চাকৰিয়াল আছে ইয়াৰ, তাৰে নিৰ্দিষ্ট সংখ্যক মাত্ৰ 6জনমান চেণ্ট্ৰেলৰ চাকৰিয়াল আছে, 26জনমান মানে ষ্টেটৰ চাকৰিয়াল আছে আৰু বাকীখিনি সাধাৰণ কোম্পানী বা ব্যক্তিগত প্ৰতিষ্ঠান। বিশেষকৈ খেতিৰ ওপৰতে নিৰ্ভৰ কৰিছে, খেতিৰ ওপৰতে নিৰ্ভৰ কৰে। এইটো খেতি এৰিয়া, মালৌ পথাৰ মানুহ বুলি ক'লে খেতি বুলিয়ে সাধাৰণতে জানে। গতিকে এই অঞ্চলটোত আমাৰ শৈক্ষিক দিশতো যথেষ্ট পিছপৰা আছিল, কিন্তু বৰ্তমান শৈক্ষিক দিশত আগবাঢ়ি গৈছে। ইয়াত 10খন মানে LP স্কুল আছে আমাৰ গোটেই এৰিয়াটোত, 3খন ME স্কুল আছে, 2খন হাই স্কুল আছে আৰু 1খন জুনিয়ৰ কলেজ, 1খন ছিনিয়ৰ কলেজ আছে। এই গোটেইখিনি একেলগে আমি শিক্ষাৰ পৰিৱেশটো তেওঁলোকে আগবঢ়াই লৈ গৈছোঁ। নিশ্চয়, ধন্যবাদ জনাইছোঁ। দুগৰাকী কণমানি ধুলীয়া আমাৰ লগত উপস্থিত আছে, কেমেৰা পাৰ্চন কৌশিকে দেখুৱাব। দুগৰাকী কণমানি ধুলীয়া, এজনৰ হাতত ঢোল, এজনৰ হাতত তাল, নামটো কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী শুভ্ৰম কল্যা। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী পাঞ্জী দত্ত। তোমালোকৰ ঢোল বাদন চাম এতিয়া দেই, আৰম্ভ কৰা।
ধন্যবাদ জানাইছো। ইফালে আই সকল হাজু হৈ আছে, তেওঁলোকে দিহানাম পৰিবেক্ষণ কৰিব। কিন্তু কেমেৰা পার্সন কৌশিকক মই দেখুৱাব কৈছো, ইয়াত উপস্থিত থকা একাংশ ইয়াত বৰভেটি অঞ্চলৰ যি ওচৰৰ মালৌ পথাৰৰ চাৰিওদিশে থকা দহখন গাঁৱৰ বিভিন্নজন আহি ইয়াতে সমবেত হৈছে। তেওঁলোকৰ একাংশক আমি দেখুৱাবলৈ যত্ন কৰিছো, কিন্তু এই মুহূৰ্তত আমি পুনৰ কৈছো যে বৰভেটি অঞ্চলৰ আচলতে অনুষ্ঠান চলি থাকিব, বিহু চলি থাকিব, কাৰণ যোৰহাট বুলি ক'লে বিহু বাদ দি অনুষ্ঠান একো নহ'বই। কিন্তু এই মুহূৰ্তত পুনৰ কৈছো যে যথেষ্ট সংখ্যক লোক সাজু হৈ আছে, এইফালে দিহানাম পৰিৱেশন কৰিব সাজু হৈ আছে, এইফালে এইসকল সাজু হৈ আছে, তেওঁলোকে বিভিন্ন ধৰণৰ যি অনুষ্ঠান সেই অনুষ্ঠান পৰিৱেশন কৰিম বুলি সাজু হৈ আছে। আমি দিহানাম অকণমান চাম, দিহানাম আপোনালোকে আৰম্ভ কৰক, আপোনালোকৰ দিহানাম শুনিবৰ কাৰণে ৰৈ আছো। শংকৰ গুৰু হৰি ৰাম ৰাম আহি পালো যে নৈকুণ্ঠ পুৰি ল'বলৈ আহি চৰণ ধূলি অধৰ্ম বিভিন্নজন আৰু সাজু হৈ আছে বিভিন্ন অনুষ্ঠান কৰিব। তুমি তুমি কি কৰিবা? গান গোৱা। কন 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 আমি পখিলাৰে যাক উৰি উৰি আহি লগালে হিমা কন কন কন
নাম তো কোয়া নমস্কার মোর নাম শ্রী শ্যামলী দত্ত ভয় খাইছা নাকি অনুষ্ঠান বাকি থাকিব যথেষ্ট অনুষ্ঠান বাকি আছে আসলে সকলে বিহু করবলে ইচ্ছা প্রকাশ করেছে বুড়া মেথা সকলে কৈছে যে পা হুঁচৰি মাৰো হুঁচৰি আছে হুঁচৰি চলিব এটা চমু বিৰতি লম বিৰতিৰ পিছত পুনৰ উভতি আহিম বৰভেটি বাকী সকলৰ মাজলৈ এটা চমু বিৰতি লৈছোঁ